everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। গুৱাহাটী তো মিটিঙত ইনভাইট কৰিছে, তো তাকে গৈ আছো। এতিয়া ষ্টেচনত ৰখি আছো ট্ৰেইনৰ কাৰণে। ট্ৰেইন আহিব টাইম হৈছে আৰু তাৰপিছত মিটিং আছে খানাপাৰা ভেটেনেৰী ফিল্ডত। চাওঁ কি কৰে। মাৰিছে বাপৰে, ফাগুন মাহ যে, ফাগুন মাহ বহুত বতাহ মাৰি আছে। কিন্তু ট্ৰেইন আহিছে, ট্ৰেইন আহিছে। এইখন ট্ৰেইন যিহেতু দেৰিকৈ আহে, এতিয়া বেছি 8:30, তো 8:30 আহিলে তো ষ্টেচনত মানুহ কম থাকে। মৰ্ণিং ৰাতিপুৱাতে যোনখন ট্ৰেইন আহে সেইখনত কিন্তু মানুহ বহুত হয়। আৰু আমি খানাপাৰাত গৈ পাব লাগে 2:30 বজাততো আৰামছে গৈ আছোঁ। সেইকাৰণে ৰাতিপুৱাতে বেছি জল্দি কৰা নাই আৰু। উঠি লওঁ ট্ৰেইনত এতিয়া। তো গুৱাহাটী আহি পালোঁ ষ্টেচনত। এতিয়া নামি পল্টন বজাৰৰ পৰা এইখন AC বাছত উঠিছোঁ। যিহেতু ট্ৰেইনখনে আহি পাওঁতে 12টাই বজালে, মানে ইমান লেট হৈছে। 1:30 বজাত গৈ পাব লাগে তাতে এডভান্টেজ আছাম খানাপাৰা ভেটেনেৰী ফিল্ডত। গতিকে জল্দি AC বাছখনত উঠি ল'লোঁ। AC বাছখনত আৰামো হয় আৰু এইপিনে গেট বনোৱা হৈ আছে এডভান্টেজ আছাম। গোটেই গুৱাহাটীখনতে পোষ্টাৰ লগোৱা হৈ আছে। তো এতিয়া গৈ আছোঁ AC বাছত খানাপাৰালৈ, আৰু খানাপাৰাত গৈ আপোনালোকক লগ পাই আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, যদিহে পাৰোঁ মই আপোনালোককো দেখাম। ভিতৰলৈ যাওঁ এতিয়া। সোমাই আহি পালোহি। গেটতে ৰেজিষ্ট্ৰেশ্যন QR কোডটো দেখালোঁ। দেখুৱাৰ পিছত এইটো ৰেজিষ্ট্ৰেশ্যন ৰুম। ইয়াতে এতিয়া আমাক আই কাৰ্ড দিব। আই কাৰ্ড লৈহে আমি বাকীবোৰত যাব পাৰিম। তো এতিয়া ভিতৰত আহি গ'লোঁ। গাড়ীৰ পৰা নামি ভিডিঅ' কৰিব টাইম নহ'ল, গতিকে এতিয়া ভিতৰলৈ গৈ আছোঁ। এতিয়া ৰেজিষ্ট্ৰেশ্যন ৰুমৰ পৰা আই কাৰ্ডখন লৈ আহি গ'লোঁ, আৰু এইপিনে খাবৰ কাৰণে লাইন লৈছে। মানে খোৱাৰ কাৰণে ইমান দীঘল লাইন ল'ব লাগিছে ন। তো এই জেগাডোখৰ চাওকচোন, খুব ধুনীয়াকৈ বনাইছে, বিৰাটেই ভাল লাগিছে। আৰু ইয়াতে সকলোৱে আহিব নোৱাৰে। এডভান্টেজ আছামৰ যোনটো এপছ, সেই এপছটো মানে কি ডাউনলোড দিব লাগিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন হ'লেহে আহিব পাৰিব। আৰু এতিয়া ভিতৰলৈ আহি গ'লোঁ খাবলৈ। আৰু চাওকচোন ইমান ডাঙৰ টেণ্ট শোৱাৰ কাৰণে। আৰু এইপিনে দেখিছেনে চব বুফে টাইপ। এনেকুৱা যে এই জেগাখিনিতে আছে বুলি নহয়, গোটেই চাৰিওপিনে আছে। আৰু মোৰ থালখনত চাওকচোন, পুৰি, তাৰপিছত আছে পোলাও, তাৰপিছত আছে ভাত আছে, তাৰপিছত আছে পনীৰ, তাৰপিছত আচাৰ, আলু পিটিকা, আলু ভাজি, তাৰপিছত বুটৰ ভাজি, মাটি দাইল, আৰু লগতে পায়স মানে ক্ষীৰ। ইমান বস্তু দিছে। এতিয়া মোৰ খোৱা হৈ গ'ল। এতিয়া ব্ৰহ্মপুত্ৰ হলত যাব দিছে মিটিঙৰ কাৰণে। দেখিছেনে ভিতৰতো ইমান ডাঙৰ টেণ্ট, আৰু ইমান ধুনীয়া খানা দিছে। পুৰি, পোলাও, ভাত, দাইল, ভাজি, আলু পিটিকা, চালাড, পনীৰ। আজি শিৱৰাত্ৰিৰ কাৰণে পনীৰ দিছে, বাকী দুদিনত মাছ মাংস দিছিল বোলে। আৰু এই টেণ্টটোৰ ছাইডৰ পিনে দেখিছে নহয়, তো চব পিনে খানা লোৱাৰ কাৰণে কাউণ্টাৰ আছে। এটা কাউণ্টাৰে নহয়, গোটেই ছাইডতে কাউণ্টাৰ আছে। যিকোনো কাউণ্টাৰৰ পৰা আপুনি নিজৰ পচন্দ মতে নিজে খানা ল'ব পাৰে। এতিয়া মোৰ খাই হৈ গ'ল। এতিয়া ব্ৰহ্মপুত্ৰ হলত মিটিং হ'ব, আমাক তাতে বহিব দিছে। বহুত ধুনীয়া খানা দিছে দেই। এই কাউণ্টাৰ দেখিছে নহয়, এনেকুৱা কাউণ্টাৰ গোটেই টেণ্টটোৰ চাইডে আছে। যিকোনো এটা কাউণ্টাৰৰ পৰা ল'ব পাৰিব। ক্ষীৰ পৰ্যন্ত দিছে, পুৰি, পোলাও, ভাত চব দিছে। ইমান ধুনীয়া খানা দিছে। এতিয়া বাহিৰলৈ যাওঁ হাত ধুব।
আৰু এখন দেখিছেনে আমাক আই কাৰ্ড দিছে এই আই কাৰ্ডখন হ'লেহে সোমাব পাৰি তো সন্মুখতে ৰেজিষ্ট্ৰেশ্যন হল আছিলে ৰেজিষ্ট্ৰেশ্যন হলত অনলাইন যোনটো QR কোড থাকে সেইটো দেখালে আই কাৰ্ডখন দিয়ে আৰু আই কাৰ্ড হ'লেহে সোমাব দিয়ে ইয়াতে এতিয়া মোৰ খাই হৈ গ'ল যিহেতু পানী লৈ আছোঁ হাতত বাহিৰলৈ যাওঁ ধুবলৈ এডভান্টেজ আছামৰ আই কাৰ্ড এইখন আই কাৰ্ডখন হা ডাইনিং হল ডাইনিং হল আমিতো সিফালেদি সোমাইছিলোঁ ন ইয়াতো মানে আমি সেইখন গেটেদি সোমাইছিলোঁ কিমান মানুহ আহা যাওঁ এতিয়া আমি কোনটো হলত যাব লাগিব ব্ৰহ্মপুত্ৰ সুধি চোৱাচোন কোনটো হলত সোমাব লাগে হয়নে পিছত কেনেকৈ ওলাই আহিবা আকৌ অত কিবা গেট আছে বিচাৰিয়ে নাপাবা এতিয়া আমি যিহেতু লাঞ্চ কৰি আহিলোঁ গতিকে এতিয়া এইটো ব্ৰহ্মপুত্ৰ হলত সোমাই যাব লাগিব that how this summit has been able to attract investment and both infrastructure and investment. This should be one of the very successful summit we have. সকলোকে মই আগত ধন্যবাদ জনাইছোঁ আৰু পাছপৰ্ট maybe 4:45 আপোনালোকক প্লেনাৰী হলত উপস্থিত অনুৰোধ জনাই মই transport is the way for the region's development of an industrial base and enabling closer ties with the Asian countries as part of India's local waste policy. Ladies and gentlemen, I now request. আৰু বেলেগ জেগাত বহিলোঁ যে এতিয়া বহি আছোঁ ব্ৰহ্মপুত্ৰ হলৰ ভিতৰত মিটিং চলি আছে যিহেতু খাই বৈ আহি বহি আছোঁ আৰু CMে ভাষণ দি আছে আৰু এখন দেখিছে নহয় এইখন আই কাৰ্ডখন মানে হ'লেহে ভিতৰত সোমাব দিয়ে ফাৰ্ষ্ট যেতিয়া মই গেটৰ সন্মুখত আহিছিলোঁ তেতিয়া মানে পুলিচে সোমাব নিদিয়ে তাৰপিছত আমি যোনটো এডভান্টেজ আছামৰ এটা এপ আছে সেই এপটোত ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিছিলোঁ তাৰপিছত স্কেনাৰ কোডটো দেখাই দিওঁতে সোমাব দিছে আৰু গেটৰ ভিতৰত সোমাই অহাৰ পিছত ৰেজিষ্ট্ৰেশ্যন ৰুম আছে ৰেজিষ্ট্ৰেশ্যন ৰুমত স্কেনাৰ কোডটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে এইখন কাৰ্ড দিয়ে আৰু কাৰ্ডখন দিয়াৰ পিছতহে খোৱা বোৱা ব্ৰহ্মপুত্ৰ হলৰ ভিতৰত সোমোৱা চববিলাক ফ্ৰী আৰু খোৱা খাদ্য যে ইমান ধুনীয়া দিছে বাপৰে বহুত মজা লাগিছে খাই পিনি পোলাও পনীৰ পুৰি ক্ষীৰ মানে চব বস্তু দিছে আৰু এয়া এতিয়া ট্ৰেইন ষ্টেচন পালোহি আৰু জল্দি ট্ৰেইনত উঠি ল'লোঁ কাৰণ খানাপাৰাৰ পৰা পল্টন বজাৰলৈকে আকৌ আহোঁতেও AC বাছতে আহিছোঁ যাওঁতেও AC বাছতে গৈছোঁ চ' মানে ইমান বেছি ভিৰ লাগিছে একেবাৰে 1.5 ঘণ্টামান লাগিছে ষ্টেচন পোৱালৈকে আৰু যিহেতু মোৰ ট্ৰেইন 5:30 আছে ঘৰলৈ গতিকে জল্দি ট্ৰেইনত যেনে তেনে কৰি পাইছোঁ আৰু লগতে মই মানে কি পল্টন বজাৰতো সোমালোঁ এযোৰ কাপোৰ কিনিলোঁ মানে কুৰ্তি ছেট এযোৰ কিনিছোঁ আৰু
আপোনালোকক দেখাম বাৰু পিছত গতিকে সেই কুৰ্তি ছেটযোৰ লোৱাৰ কাৰণে অকণমান সময় চাওঁতে মেলোতে গ'ল সেইকাৰণে দৌৰাদৌৰিকৈ ট্ৰেইনত উঠিছোঁ আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনে পালে জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম বাই বাই